অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে আন এগৰাকী অসমীয়া নাৰীয়ে। 31 বছৰৰ মূৰত অসমীয়া চিনেমাই আজৰি আনিছে স্বৰ্ণকমল বঁটা। ৰীমা দাসৰ ভিলেজ ৰকষ্টাৰে আজৰি আনিছে এই ৰাষ্ট্ৰীয় সন্মান। মুঠ 4টাকৈ বঁটা আজৰি, 65 সংখ্যক ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাত জিলিকি ৰ'ল অসমৰ ভিলেজ ৰকষ্টাৰ। আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত ইটো পিছত সিটো গৌৰৱ বুটলি দেশলৈ সন্মান কঢ়িয়াই অনা ৰীমা দাসৰ ভিলেজ ৰকষ্টাৰলৈ আগবঢ়োৱা হৈছে এই ৰাষ্ট্ৰীয় সন্মান। প্ৰত্যাহ্বান নেওচি জিলিকি ৰোৱা এগৰাকী দৃঢ়মনা নাৰীৰ নিৰ্মাণ ভিলেজ ৰকষ্টাৰ। আৰু এই ভিলেজ ৰকষ্টাৰে আনিছে অসমলৈ গৌৰৱৰ বতৰা। আমাৰ ভিলেজ ৰকষ্টাৰ ইউ এছ প্ৰিমিয়াৰৰ কাৰণে লচ এঞ্জেলছত আছো আৰু তেতিয়াই আমাৰ ভিলেজ ৰকষ্টাৰে ইমানখিনি নেশ্যনেল এৱাৰ্ডত ইমানকেইটা এৱাৰ্ড পোৱা বুলি মই গম পালো। মই ক'ব নোৱাৰো মই কেনেকে কম, মোৰ ভাষা নাই। মই খুবেই সুখী, ঈশ্বৰক মই ধন্যবাদ জনাইছো আৰু আপোনাক সকলোকে, মোৰ ফেমিলি, তাৰপিছতে আমাৰ ভিলেজ ৰকষ্টাৰ ফেমিলি, মিডিয়া সকলোৱে যে ইমান ছাপোৰ্ট কৰিছে তাৰ কাৰণে মই আপোনালোক সকলোকে ধন্যবাদ জনাইছো। এতিয়ালৈকে ভিলেজ ৰকষ্টাৰ্ছ অলমষ্ট 50 ফিল্ম ফেষ্টিভেলছ ৱৰ্ল্ড ৱাইড গৈছে আৰু সকলোতে ইমান মৰম দিছে। মায়ানগৰী মুম্বাইৰ তথাকথিত মূল সুঁতিৰ চিত্ৰ নিৰ্মাতাই মূল্য বুজি নোপোৱা এইগৰাকী ৰীমা দাসৰ ভিলেজ ৰকষ্টাৰে আনিছে দেশলৈ অনন্য গৌৰৱ। অসমীয়া গ্ৰাম্য জীৱনৰ এটা পৰিচিত প্ৰেক্ষাপটৰ কেইটামান চিনাকি চৰিত্ৰৰে নিৰ্মাণ কৰা ছবি ভিলেজ ৰকষ্টাৰ। ৰীমা দাসৰ 4 বছৰৰ সাধনা আৰু নিজা পৰিশ্ৰমৰ একান্ত ফচল ভিলেজ ৰকষ্টাৰ। ছয়গাঁৱৰ এগৰাকী যুঁজাৰু নাৰীৰ ভিলেজ ৰকষ্টাৰক লৈ গৌৰৱান্বিত প্ৰতিজন অসমীয়া। ৰীমা দাসৰ বাসগৃহটো উঠিছে আনন্দৰ জোৱাৰ। শ্ৰেষ্ঠ অডিঅ'গ্ৰাফীৰ বাবে মল্লিকা দাস, ভিলেজ ৰকষ্টাৰত কৰা অভিনয়ৰ বাবে বনিতা দাসলৈ শ্ৰেষ্ঠ শিশু শিল্পীৰ বঁটা, লগতে শ্ৰেষ্ঠ সম্পাদনাৰ বাবে ৰীমা দাসলৈ আগবঢ়োৱা হৈছে আন কেইটা বঁটা। After 10 days of watching films, talking to my jury members, of watching films from 9 o'clock in the morning to 3 in the morning, I was stunned at the quality of films, not in Hindi cinema, but in regional cinema, cinema that has never come up before. Mujhe nahi mana tha ki Assam mein aisi filmein banti hain jo jaakar Cannes Film Festival jeet sakti hain. সংখ্যক ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা জিলিকিল আন এজন অসমীয়া আৰু আন এখন অসমীয়া চিনেমাও। বিশিষ্ট চলচ্চিত্ৰ সমালোচক উৎপল বৰপূজাৰীৰ শিশু চলচ্চিত্ৰ ইছুলৈ আগবঢ়োৱা হয় আঞ্চলিক ভাষাৰ শ্ৰেষ্ঠ চলচ্চিত্ৰৰ সন্মান। মই নিজৰ ছবিখনে পুৰস্কাৰ পোৱাৰ কাৰণে আনন্দিত আৰু তাৰ কাৰণে মই মোৰ সমগ্ৰ টীম, কাষ্ট এণ্ড ক্ৰু সকলোকে ধন্যবাদ জনাইছোঁ আৰু অভিনন্দন জনাইছোঁ। আৰু লগতে গোটেই অসমবাসীলৈও মই অভিনন্দন জনাইছোঁ যে এখন অসমীয়া ছবিয়ে ভিলেজ ৰকষ্টাৰ্ছে 31 বছৰৰ পিছত যিটো স্বৰ্ণকমল পাইছে জানু বৰুৱাৰ হালধীয়া চৰাই বাওধান খাইৰ পিছত, এতিয়া ভাৰতৰো শ্ৰেষ্ঠ ছবি হিচাপে পৰিগণিত হৈছে। এইটো আমাৰ অসমীয়া চলচ্চিত্ৰ সমাজৰ কাৰণে অতি গৰ্বৰ কথা। ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাত অসমীয়া চিনেমাত বিভিন্ন ধৰণৰ দুৰ্ভাৱনাই দেখা দিয়াৰ সময়তে দুখনকৈ অসমীয়া চিনেমাই অনা এই বিৰল সন্মান স্বাভাৱিকতেই আশাৰ ৰেঙনি। ভিলেজ ৰকষ্টাৰ মাইলৰ খুঁটি ৰীমা দাসৰ অৱদান অনন্য।
দিল্লির পর পার্থজ্যোতি বরার সহযোগত নিউজ 18 অসম নর্থ ইস্ট।